তো ইয়া ৰাতিপুৱা চাহ কাপেৰে দিনটো আৰম্ভ কৰোঁ। যিহেতু আজি দুইটাই আমি ফ্ৰী আছোঁ, তো কিবা এটা প্লেন কৰি আছোঁ। যদি প্লেনটো হয় আপোনালোকক বাৰু জনামে, তেতিয়া চাহ কাপ ধুনীয়াকৈ খাই লওঁ দুইটাই। হাই, হেল্ল', নমস্কাৰ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আশা কৰোঁ আপোনালোক সকলোৰে ভাল, মোৰো ভালে। আজি যিহেতু স্বাধীনতা দিৱস, তো মোৰ ফালৰ পৰা সকলোকে হেপী ইণ্ডিপেণ্ডেন্স ডে। দুইটাই যিহেতু আজি ফ্ৰী আছোঁ, তো ভাবিলোঁ অকণমান ফুৰি আহোঁ, নে নে ওচৰতে, বেছি দূৰত নহয়। তাৰপিছত যে আপোনালোকক দেখাওঁতে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈ চাই থাকিব। কিবা কিবি অকণমান বেগত লৈছোঁ বাহিৰত খাবৰ কাৰণে, তো আৰু আপোনালোকক দেখাম বাৰু যেতিয়া খাবৰ সময় হ'ব। তো এতিয়া আৰু জল্দি জল্দি ওলাই দিওঁ। আমি মানে ভাবিছিলোঁ সোনকালে 11টামান বাজাত ওলাম, তো দেৰিয়ে হৈ গ'ল। তাৰপিছত ভাবিছোঁ নাই, আমি 12টা বজাত ওলাম, কিন্তু ইমানে বেছি দেৰি হৈ গ'ল, এতিয়া 3টাই বাজিব। তো আৰু এতিয়া যিমান পাৰোঁ জল্দি ওলাই দিওঁ, আৰু ৰুমত আহোঁতেও চাগে অকণমান দেৰিয়ে হ'ব, কাৰণ ইয়াতে বহুত দেৰি হৈ গ'ল। আৰু আজি বাহিৰৰ বতৰটো দেখিছেনে, বৰষুণ দি আছে, আৰু সেইফালে মিষ্টাৰ তলত গৈয়ে পাইছে। সেয়া বৰষুণ দিয়াৰ কাৰণে আমাৰ অকণমান দেৰি হ'ল বাৰু। তো এতিয়া ওলাই দিওঁ। অকণমান অকণমান বৰষুণটো আছে বাৰু, কিন কিন কৰি ক'ৰবাত ভিজোহে নেকি, ঠিক নাই আৰু মানে। আৰু যিটো ঠাইত যাব খুজিছোঁ সেইটো ঠাইতে যাওঁনে নাযাওঁ তাকে চাই লওঁ বাৰু, এনেকৈ বৰষুণ হ'লে বাৰু নাযাবও পাৰোঁ। এইফালে আমাৰ মিষ্টাৰে গাড়ীত জাতীয় পতাকা লগাই আছে। এখন মই কালিতে আনিছিলোঁ কিন্তু লগোৱা হোৱা নাছিলে, তো এতিয়া লগাই ল'লোঁ। বৰষুণ আৰু বেছিকৈহে আহিছে, দেখিছেনে, একদম নীলা হৈ আহিছে। আজি মানে ৰাস্তাটো পূৰা ফ্ৰী আছে, দোকানবোৰো অফ আছে, তো আৰু ধুনীয়া ফ্ৰী আছে ৰাস্তা। আৰু আকাশখন চাওকচোন গাইছ, ইমান ক'লা হৈ আহিছে, বৰষুণ পামেই আৰু, বেছি নাই চাগে। কিবা অকণমান টেনশ্যনে লাগিছে, দুইটাই ইমান ধুনীয়াকৈ প্লেন কৰিলোঁ অকণমান ওলাই যাওঁ বুলি, আৰু এয়া বৰষুণ। ইমান ধুনীয়াকৈ ফেৰেলা বুলি আৰু পাউডাৰ খুলিয়াইছিল মুখখনত, এতিয়া আৰু গোটেইখিনি ধুৱাই যাব, অকণমান পিছত থাকিব লগা নিচিনাই হ'ব। অলপমান চিলচিলে ল'বলৈ আহিছিলোঁ ফুৰিবা অহাৰ কাৰণে, এতিয়া আৰু চিলচিলে নহ'ব। ঠাইত ৰখি দিলোঁ কাৰণ বৰষুণটো অকণমান জোৰে দিলে, তো অকণমান ৰখি দিছোঁ, চাওঁ কিমান সময় দিয়ে। এৰিলেতো ভালে কথা, নেৰিলে আৰু ৰুমতে ৰিটাৰ্ণ হ'ম আৰু। আৰু ইয়াতে আমি এটা বাজাজ ডিলাৰৰ আগত ৰখিছোঁ, মানে ইয়াতে কিবা মেলা কিবা অফাৰ দি আছে গাড়ীৰ, তো ধুনীয়াকৈ এয়া পেণ্ডেল টাইপ বনাই ৰাখিছে, ইয়াতে ৰখি আছোঁ। বৰষুণ এৰাই নাই, তো ৰখি ৰখি ভাগৰ লাগিল, সেইলে বহি লৈছে। যিহেতু বহুত সময় ৰখিব লগা হ'ল, সেয়ে ভাবিলোঁ এটা ভিডিঅ'কে বনাই লওঁ, ৰিলছত হ'লেও আপলোড দিব পাৰিম, সেয়ে এইটো বনাই ল'লোঁ। বহুত সময় বহিলোঁ, মানে 40 মিনিট মানে বহিলোঁ, তো বৰষুণ এৰা নাই, এতিয়া জাষ্ট অকণমান এৰাৰ দৰে হৈছে। তো আৰু ইয়াতে বহি আছোঁ দুইটাই, আৰু ৰিলছো বনালোঁ ইয়াতে বহি বহি, কিবা বেলেগ এটা ভিডিঅ'ৰ কাম আছে তাকে কৰিলোঁ, তথাপিও বৰষুণ এৰা নাই, এতিয়া অকণমান এৰাৰ নিচিনা হৈছে, তো চাওঁ যাব পাৰোঁ নে নোৱাৰোঁ। এয়া চাওকচোন অকণমান মানে বতৰটো ভাল হৈছে, তেতিয়া বেছি মানে আন্ধাৰ হোৱাৰ দৰে হৈ গৈছিলে, এতিয়া অকণমান পোহৰটো আহিছে। তো গাইজ, আমাৰ যাত্ৰা আকৌ আৰম্ভ। এইফালে খেতি পূৰা কৰিছে, একদম ঠাইটো চাওকচোন মৰি নোপোৱালৈ পূৰা খেতিয়ে কৰিছে, চাৰিওফালে ধানৰ খেতিটো। বাকী আৰু আমি যলৈকে যাম বুলি ভাবিছোঁ অকণমান দূৰ আছে, এতিয়াও মানে পাব হোৱা নাই, আৰু আধা ঘণ্টামান লাগিবই। আমি এতিয়াহে গৈ আছোঁ, বাকী দেখিছেনে সকলোবোৰ ৰিটাৰ্ণ আহিছে, আৰু তাত গৈ বা মানুহ লগ পাওঁ নে নাপাওঁ। দেখিছেনে ওৰে ৰাস্তাতে মানুহ লগ পাইছোঁ, সকলোবোৰ ৰিটাৰ্ণ হৈ আছে, কিন্তু যোৱা মানুহ কাকো লগ পোৱা নাই এতিয়ালৈ, কাৰণ আমাৰ বহুত দেৰিয়ে হৈ গৈছে। বহুত আহিলোঁ গাইছ, ভিউটো চাওকচোন কি মজা ভিউ হয়, কিবা দেখিয়ে মানে ৱাও ক'ব পৰা হৈ গৈছে আৰু। আমি মানে এই ৱাও ভিউটোৰ মজা বেছি সময় ল'ব নাপাওঁ, যিহেতু গধূলিয়ে হৈ আহিলে, 3টা বজাত ওলাইছিলোঁ, এতিয়া আৰু 5টা বাজিব, মাত্ৰ আছে 5 মিনিট, তো চাগে 5টাত পাই যাম আৰু। এইফালে চাগে পূৰা হাতী আহে, তো সকলোৰে ঘৰৰ মানে আগত এনেকৈ কাৰেণ্টৰ তাঁৰবিলাক দিয়াই আছে, এইবিলাক চাওকচোন পূৰাই দিয়া আছে মানুহৰ ঘৰৰ আগে আগে। ফাইনেলি দাৰাগাঁও আহি পালোঁ, মানুহ সকলো ওলাইছে, আমি লাষ্ট গাড়ী চাগে আহাৰ আৰু, তো 5টা বজাত আহি পালোঁ দাৰাগাঁও। চাওকচোন পাহাৰ নেদেখা হৈ গৈছে মেঘৰ কাৰণে,
এতিয়াও বহুত হাজাৰ হাজাৰ মানুহ ওলাব বাকী আছে। আমি ভাবিছোঁ চাগে ইয়াতে মানুহ নাপাম, ইমান দেৰি হ'ল, এতিয়াও বহুত আছে, হাজাৰ হাজাৰ গ'লো, হাজাৰ হাজাৰ আছেও। ৰাস্তাটো কিন্তু তামাম বেয়া, বাকী পানী দেখা পাইছোঁ আৰু। বানপানী হৈছে যে সেইটো কাৰণে চাগে পানীটো লেতেৰা। ভাবি আছিলোঁ আমি ৰিটাৰ্ণ হ'বই লাগিব, মানুহ চানুহ লগ নাপাম, ভয় লাগিব। তো চাওকচোন পৰিৱেশ যিমান গৈছে তাতে ডাবল ইয়াতে আছে। আহি পালোঁ, চুলি তুলিৰ অৱস্থা নাই, পূৰা 2 ঘণ্টা লাগিছে, আমি মানে ঘৰে সোনকালে পালোঁ হৈ গ'লে। এইফালে ঠাইটোৰ অকণমান মজা লওক, ইমান ধুনীয়া ঠাণ্ডা ঠাণ্ডা বতাহ এটা আহি আছে পানীৰ পৰা, তো আৰু ঠাইটোৰে অকণমান মজা লওঁ বুলি ইয়াতে বহিলোঁ। পানীটো কিন্তু বহুত লেতেৰা, চাফা হ'লে অকণমান নামিম বুলি ভাবিছিলোঁ, কিন্তু আৰু ইমান লেতেৰা পানী দেখি আৰু নামিব ইচ্ছা নগ'ল। এইফালে দেৰিও হৈছে, জল্দি জল্দি ওলাবও লাগিব ইয়াৰ পৰা, সেয়ে আৰু নামি নাথাকিলোঁ। এইফালে মানে মই পজ দিব দিছোঁ, ফটো তুলিম বুলি কৈছোঁ, এয়া ভিডিঅ' লৈ আছোঁ, তুলিলোঁ দিয়া ফটো। ইয়াতে পুলিচ কামাণ্ডো সকলোবোৰ আহিছে আৰু জল্দি জল্দি ওলাব দিছে। খোৱা ঠাইটোৱে বিচাৰি আছোঁ ৰ'ব, কোনখিনিত খাবৰ কাৰণে ভাল হয়, অকণমান বহিব পালে ভাল লাগে। এই গাড়ীখনৰ কাষত নাখাওঁ, অলপ পানীৰ ওচৰত খালে ভাল লাগিব, পানীৰ আৱাজৰ কাৰণে। এইফালে যিমান জল্দি পাৰোঁ দেখিছেনে, মই ঠাই এটা বিচাৰি আছোঁ যিহেতু 5-10 মিনিটৰ ভিতৰত ওলাব দিছে, সেয়ে ভাবিছোঁ জল্দি জল্দি ক'ৰবাত বহিয়ে খাই যাওঁ। ইমানখিনি কষ্ট কৰি বনাই আনিছোঁ যিহেতু ইয়াতে নাখালে ভালো নালাগিব, তো আৰু ঠাই বিচাৰি আছোঁ। হঠাৎ যিহেতু আমাৰ এই ফুৰা প্লেনটো হৈছে, সেয়া জল্দি জল্দি অকণমান খিচাৰিকৈ বনাই আনিছোঁ পোলাও ষ্টাইলত, বুট আৰু দাইল দি। এইফালে দেখিছেনে কামানটো দাদাকেইটাই মানে আকৌ ৱাৰ্নিং দি থৈ গৈছে, জল্দি জল্দি যাব দিছে। এয়া এই ধুনীয়া গৰম গৰম খিচাৰি বনাই ওলাইছোঁ, তো অকণমান খাওঁ আৰু ওলাওঁ আৰু জল্দি জল্দি। লোৱা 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 জল্দি খোৱা, খাই শান্তি পোৱা নাই, খাই খাই ওলাইছোঁ। দোকানো বহুত আছে দেখিছেনে, আকৌ আহিছে, এবাৰ আকৌ গালি দিব চাগে আমাক, পুৰা সোৱাদ লাগি আছে। তে মুকলা মুকলিকৈ ভৰোঁ আৰু যাওঁ। এইফালে দেখিছেনে আমাৰ নিচিনা একেই গতি, গাড়ীৰ পৰা ওলাই সোৱাদ লাগিছে, তো এতিয়া ওলালোঁ আৰু যাবৰ কাৰণে। হ'ল দিয়ক, ইমান দূৰ আহি ভাবিছিলোঁ আৰু ইমান দূৰ আৰু নাযাওঁ, বহুতবাৰ ভাবিছোঁ উলতি যাম কিন্তু আৰু নগ'লোঁ, তো ফাইনেলি আহি পালোঁ, এতিয়া আকৌ যাব ওলালোঁ। চাওকচোন কিমান ওপৰত উঠিব লাগিব আকৌ। তাতে বেছি সময় নাথাকিলোঁ আৰু বহুত টাইম বাইকত উঠি উঠি মানে ভৰিৰ বিষ উঠি গৈছে, সেয়ে ভাবিলোঁ অকণমান ফ্ৰী ঠাইত ৰখোঁ আৰু অকণমান মানে খিচাৰি ৰৈছিলোঁ হটকেছটোত। তো এইফালে দেখিছেনে আধা ৰাস্তাত খোৱাত লাগিছে, বহুত বোলে বেছি টেষ্টি হৈছে কৈ আছে, সেইকাৰণে কৈছে সেইখিনি মই খায়ে থৈ দিওঁ। তো এইফালে খোৱাত লাগি আছে, কিমান কিলোমিটাৰ, আমি ভাবি আছিলোঁ 30 কিলোমিটাৰ আৰু বাতাসীখিনিৰ ভিতৰতে হ'ব, এতিয়া ইয়াতে আহি গম পালোঁ মানে 53 কিলোমিটাৰ। এতিয়া আৰু আমি মজা মজা ভিউবোৰ এনজয় কৰি কৰি গৈ আছোঁ, চাওকচোন ইমান ধুনীয়া ধুনীয়া ভিউবিলাক আছে ইয়াতে। এইফালে এয়া এইটো নিকাশী চক, তো ইয়াতে অকণমান ৰখিলোঁ মানে পকৰি বনাই থকা দেখিলোঁ, তো খাবৰ কাৰণে সোমাইছোঁ। এইফালে চাহ দিছে, তো আৰু চাহটো খাই লওঁ। এইফালে এয়া আমাৰ পকৰি আৰু এয়া চাহ। এইফালে এইটো কি চক হয় চিনি নাপাওঁ, আহি বজাৰ এখন দেখিলে এবাৰ ৰখিছোঁ। এইফালে বোলে তামোল খায়, তো আৰু ৰখিলোঁ অকণমান, এতিয়ালৈ পাণ তামোলৰ দোকানে বিচাৰি পোৱা নাই, সেইটো চকত তামোল নাপালোঁ,
তো এবার ইয়াতে রখিছো। এটা হয় কিবা আদালবাড়ি, রব দেখাই আছো আদালবাড়ি, এখানে আদালবাড়ি রাজ্যিক চিকিৎসালয় আছে। এখানে জাস্ট আহি রুম পালো, এয়া 8টা বাজিছে, 8টা বাজাত আহি পালো। আর বহুত লং জার্নি এটাই করে আহিলো, তো ভাগরও লাগিছে বহুতখিনি। সেয়া আর ভিডিওটি আজি বেশি দীঘলীয়া নকরি ইয়াতে শেষ করো। আশা করো আপনাদের ভিডিওটি চাই নিশ্চয় ভাল পালে, আর ভিডিওটি চাই যদি ভাল পালে তো লাইক কমেন্ট শেয়ারের লগতে সাবস্ক্রাইব করবলে নাপাহরিব দেই মোর চ্যানেলটো। বাকি আর আজিলে বাই বাই, ভিডিওটি শেষলে চাওয়ার বাবে ধন্যবাদ।